জানো নে মই একোকে না জানো এ বুজনে তই দিখন নহলো হে জানো নে মই একোকে না জানো এ বুজনে তই আজিৰ গানটো শুনাৰ আগতে আপোনালোকৰ বাবে এটা এপ লৈ আহিছোঁ। এপটোৰ জৰিয়তে আপোনালোকে ঘৰতে বহি হাজাৰ হাজাৰ টকা ইনকাম কৰিব পাৰে। আপোনালোকে বহুতো গেম খেলিছে আৰু আপোনালোকৰ বাবে এইটো গেম ওৱান অফ দ্য বেষ্ট গেম। আপোনালোকৰ যদি প্ৰেডিকশ্যন স্কিল আৰু আইকিউ লেভেল ভাল থাকে, কথাত ক'ব গ'লে আপোনালোকে যদি ইণ্টেলিজেণ্ট হয়, আপোনালোকৰ বাবে এইটো গেম বনোৱা হৈছে। আৰু আপোনালোকে এই গেমটো 10 টকা লগালে আপোনালোকে তাৰ 9 গুণ জিকিব পাৰে, অৰ্থাৎ 90 টকা জিকিব পাৰে। আৰু আপোনালোকে প্ৰতি 15 মিনিট পিছে পিছে যিমান টকা লগাব তাতকৈ আপোনালোকে 9 গুণ বেছি টকা জিকিব পাৰিব। আৰু খেলাৰ আগতে আপোনালোকে অৱশ্যে উইনিং লিষ্ট চেক কৰি ল'ব। ইয়াত আপোনালোকৰ অকল প্ৰেডিকশ্যন স্কিল নহয়, ইয়াত খেলাৰ চান্সো 2 গুণ বাঢ়ি যাব। আপোনালোকে এই এপটোৰ জৰিয়তে সপ্তাহত এটাত iPhone 13 কুইজ জিকিব পাৰিব। কি কৰি আছে আপোনালোকে, জলদি যাওক, ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে, সোনকালে যে এপটো ডাউনলোড কৰি লওক আৰু খেলক সুন্দৰ সুন্দৰ গেম। আৰু আপোনালোকে পইচা উপাৰ্জন কৰক আৰু ঘৰতে ঘৰ বহি ধনী হওক। এতিয়া আমি আমাৰ গানটো আৰু শুনো আহক। আশ্চৰ্য বৰপাত্ৰৰ এলবামৰ দ্বিতীয় আহিবলগীয়া গীতটোৰ নাম হ'ল টিখৰ। আৰু এই গীতটো আপোনালোকে অতি সোনকালে আশ্চৰ্য বৰপাত্ৰৰ ইউটিউব চেনেলৰ জৰিয়তে দেখা পাব। গীতটোৰ প্ৰম'টো শুনি কেনেকুৱা পালে কমেণ্ট বক্সত এটা কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। আৰু গীতটো শুনিবলৈ কোনে কোনে ৰৈ আছে সেইটো কমেণ্ট বক্সত জনাই দিব। আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো এটা লাইক কৰি দিব। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।